ধেমাজি কাছাৰী মৈদামৰ আত্মনিৰ্ভৰ বজাৰত গ্ৰাহকৰ যথেষ্ট আগমন। সমান্তৰালভাৱে ইতিমধ্যে ধেমাজি জিলাখনৰ বিভিন্ন কৃষকসকলে বিশেষকৈ বা যিসকল উদ্যমী কৃষকসকলৰ উৎপাদিত সামগ্ৰীৰে এই বজাৰ ভৰি পৰিছে। ভোগালী বিহুৰ প্ৰাক্ষণত বিভিন্ন জা জলপানেৰে ভৰি পৰা এই আত্মনিৰ্ভৰ বজাৰলৈ আগমন ঘটিছে বিভিন্ন গ্ৰাহকৰ। সমান্তৰালভাৱে এই বজাৰলৈ আহিছে ধেমাজি জিলাৰ অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণ। আমি তাৰ পৰিৱেশো দেখুৱাম আৰু কি কেনেধৰণৰ কি গ্ৰাহকে কি কৰিলে সেয়াও আমি তেওঁৰ পৰা জানিব বিচাৰিম। কাৰণ এই বজাৰত জিলাখনৰ 65টাকৈ আত্মসহায়ক গোটকে ধৰি বিভিন্ন বিভাগসমূহৰ ইয়াতে ষ্টল ৰখা হৈছে। সমান্তৰালভাৱে অন্যান্য যি আচলতে ৰাজ্য অন্য প্ৰান্তৰ যিসকল মহিলা বা পুৰুষ মহিলা যিসমূহ বিশেষকৈ উদ্যমী মহিলা পুৰুষসকলৰ এই ইয়াত বিভিন্ন সা সামগ্ৰী তেওঁলোকে ষ্টল ৰাখিছেহি আৰু আমি আত্মনিৰ্ভৰ বজাৰৰ ভিতৰৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। এয়া আমি দেখুৱাই আছোঁ ধেমাজি আত্মনিৰ্ভৰ বজাৰৰ পৰিৱেশ। আৰু আত্মনিৰ্ভৰ বজাৰত ইতিমধ্যে ধেমাজি জিলাৰ অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত হৈছে আৰু আমি এটা সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ। সামগ্ৰিকভাৱে এটা যদি চোৱা যায় যে বজাৰত বিভিন্ন বিশেষকৈ ভোগালীৰ জা জলপান তথা শাক পাচলি খাদ্য বস্তুৰে নদন বদন উপচি পৰিছে আৰু গ্ৰাহকৰ সোঁতো কিন্তু সমান্তৰালভাৱে গ্ৰাহকৰ যথেষ্ট সংখ্যক সোঁত পোৱা পৰিলক্ষিত হৈছে। ইয়াতে যিহেতু ধেমাজি জিলাৰ অভিভাৱক মন্ত্ৰীগৰাকীয়ে এই বজাৰখন তেওঁ নিজে উপস্থিত হৈছে আৰু তেওঁ আজি নিজে এগৰাকী গ্ৰাহক হিচাপে তেওঁ উপস্থিত হৈছে আৰু গ্ৰাহক তেওঁ বিভিন্ন সা সামগ্ৰী ক্ৰয় কৰিছে আৰু আমি তেখেতৰ পৰা কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম। আমি আপোনাক বজাৰত পাইছোঁ, আত্মনিৰ্ভৰ বজাৰলৈ আহিছে, কি কি কিনিছে আপুনি এতিয়া? মই নিজে আপ্লুত হৈছোঁ। আচলতে মই আমাৰ জিলা আয়ুক্তক ডাঙৰীয়া অশেষ ধন্যবাদ দিছোঁ যে তেখেতসকলৰ প্ৰচেষ্টাত বিশেষভাৱে আমাৰ আত্মসহায়ক গোটৰ লগতে আমাৰ কৃষক বন্ধুসকল ইয়াৰ পৰা যথেষ্ট উপকৃত হৈছে। ইতিমধ্যে আমি হাতেৰে নিৰ্মিত মই বেগ কিনিছোঁ, হাতেৰে নিৰ্মিত মই শৰাই কিনিছোঁ। গতিকে বাঁহ বেতৰো দেখিছোঁ ইমান সুন্দৰকৈ কৰিছে আৰু বিশেষভাৱে এগ্ৰিকালচাৰ ছাইডটো আমাৰ অংকুৰ ডাঙৰীয়া মই ধন্যবাদ জনাইছোঁ যে এগ্ৰিকালচাৰৰ বাবে আমাৰ ধেমাজি জিলাখনত যথেষ্ট সম্ভাৱনা আছে আৰু ইতিমধ্যে আমাৰ কৃষকসকল সাজু হৈছে যাতে আমি কৃষিৰ জৰিয়তে আমাৰ ধেমাজি জিলাখনক সম্পূৰ্ণভাৱে আত্মনিৰ্ভৰশীলৰ পথলৈ আমি আগুৱাই লৈ যাব পাৰোঁ। আৰু মই ভাবোঁ যে এয়া আৰম্ভণি, গতিকে নিশ্চিতভাৱে এই লাইনটোত যদি আমি কাম কৰিব পাৰোঁ সফলভাৱে তেতিয়াহ'লে নিশ্চয় আমি আৰু আমাৰ শিক্ষিত যুৱক যুৱতীসকলো অন্য চিন্তা কৰিব নালাগিব। তেখেতসকলে কৃষিৰ লগত জড়িত হৈ নিজে আত্মনিৰ্ভৰশীল হোৱাৰ লগতে আমাৰ ধেমাজি জিলাখনকো শক্তিশালীভাৱে আগুৱাই লৈ যাবৰ কাৰণে সক্ষম হ'ব। আজি এই মেলাখনত অংশগ্ৰহণ কৰা সকলোকে মই অশেষ ধন্যবাদ দিছোঁ আৰু নিশ্চয় ভাবিছোঁ যে বিহুৰ আগমুহূৰ্তত এনেধৰণৰ মেলা আয়োজন কৰি পেলাই আমি সকলো ৰাইজক উপকৃত কৰাৰ লগতে আমাৰ যিসকল আত্মসহায়ক গোট আছে, যিসকল কৃষক আছে, তেখেতসকলক উপকৃত কৰা হৈছে। ৰাইজলৈ কি আহ্বান জনাব? মই সকলোকে আহ্বান জনাম যে আহক, ধেমাজিৰ এই মেলালৈ আহক, সকলোৱে অংশগ্ৰহণ কৰক আৰু বিশেষভাৱে ইয়াত দেখিছে আমাৰ অসমতে উৎপাদিত বিভিন্ন ফল মূলৰ জৰিয়তে তেওঁলোকে এটা দেশীয় মানে ৱাইন তেওঁলোকে খুব সুন্দৰভাৱে কৰিছে। যিটো যিবিলাক মানে ফল মূল আচলতে পেলনীয় যায় তাৰ জৰিয়তে তেওঁলোকে ইয়াত মানে এনেধৰণৰ কাম এটা কৰিছে যিটো আজি বিভিন্ন যথেষ্ট সমাদৰ লাভ কৰিব বুলি পেলাই মই ভাবোঁ। আৰু বিশেষভাৱে মই ইয়াতে যিটো ৰাইচ, কলা চাউল, ৰঙা চাউল, এইটো আচলতে আজি ইণ্টাৰনেশ্যনেল মাৰ্কেটত ইয়াৰ যথেষ্ট বহল এখন বজাৰ আছে। যদি আমি ভালভাৱে ইয়াক আগুৱাই লৈ যাব পাৰোঁ বিশ্ব দৰবাৰত তেতিয়াহ'লে নিশ্চিতভাৱে এই চাউলে আজি বিশ্ব জয় কৰিবৰ কাৰণে সক্ষম হ'ব। এয়া আছিল ধেমাজি জিলাৰ অভিভাৱক মন্ত্ৰী আৰু তেওঁ ইতিমধ্যে আত্মনিৰ্ভৰ বজাৰত আহি তেওঁ নিজাভাৱে যথেষ্টখিনি সা সামগ্ৰী ক্ৰয় কৰিছে আৰু তেওঁ ধেমাজিবাসী ৰাইজক আহ্বান জনাইছে যাতে এই বজাৰলৈ আহি নিজৰ যি আচলতে উৎপাদিত যিসমূহ প্ৰয়োজনীয় যিসমূহ শাক পাচলি হওক বা জা জলপান অন্যান্য সা সামগ্ৰী তেওঁলোকে ইয়াত ক্ৰয় কৰিব পাৰিব আৰু বিভিন্ন ধেমাজি থলুৱা কৃষকসকলৰ উৎপাদিত জৈৱিক শাক পাচলিৰ পৰা ধৰি বিভিন্ন সা সামগ্ৰী ক্ৰয় কৰিবলৈ এই আত্মনিৰ্ভৰ বজাৰলৈ আহিবলৈ আহ্বান জনাইছে।